মকৰ ৰাশিৰ বাৰ্ষিক ৰাশি হ'ল 2019। আজি আমি আপোনালোকক জনাম যে মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো কেনেকুৱা হ'ব। ইয়াৰ পৰা আমি জানিব পাৰিম মকৰ ৰাশিৰ ব্যক্তিসকলৰ স্বভাৱ, শিক্ষা, প্ৰেম, কেৰিয়াৰ, আৰ্থিক স্থিতি আৰু স্বাস্থ্যৰ ক্ষেত্ৰত 2019 চনটো কেনেকুৱা হ'ব। মকৰ ৰাশিৰ ব্যক্তিসকলৰ লাকি নাম্বাৰ হ'ল 689। লাকি ডে টিউজডে, ফ্ৰাইডে, ছেটাৰডে। লাকি ষ্টোন ব্লেক গ্ৰমেট। লাকি কালাৰ ব্লেক গ্ৰে। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ স্বভাৱৰ বিষয়ে জানি লওঁ আহক। মকৰ ৰাশিৰ ব্যক্তিসকল পৰিশ্ৰমী হোৱাৰ লগতে দায়িত্বগুণ সম্পন্ন হয়। এওঁলোকে নিজৰ দায়িত্বৰ কথা ভালদৰে জানে আৰু নিজৰ দায়িত্ব ভালদৰে পালন কৰি যায়। এওঁলোকে যিকোনো সিদ্ধান্ত তৎক্ষণাত নলয়। নিজৰ জীৱনৰ লগত জড়িত যিকোনো সিদ্ধান্ত বহুত ভাবি চিন্তি লয়। নিজৰ লক্ষ্যত উপনীত হ'বলৈ এওঁলোকে কেতিয়াবা যেনে ধৰণৰ হয় মকৰ ৰাশিৰ ব্যক্তিসকলক ভৰসা কৰিব পাৰি। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশি হ'ল 2019 অনুসৰি প্ৰেম আৰু বৈবাহিক সম্বন্ধৰ ক্ষেত্ৰত এই বছৰ আপোনাৰ শুভ হ'ব। জীৱনসংগীৰ সৈতে ভাল বুজাপৰা থাকিব। যিকোনো পৰিস্থিতিতে জীৱনসংগীৰ পৰা সহায় সহযোগ পাব। বছৰৰ মধ্যভাগৰ পৰা প্ৰেমৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন দেখিবলৈ পোৱা যাব। সংগীৰ পৰা কিবা শুভ খবৰ পোৱাৰ যোগ দেখা যায়। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো শিক্ষাৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশি হ'ল 2019 অনুসৰি বিদ্যাৰ্থীসকলৰ বাবে এই বছৰ শুভ হ'ব। এই বছৰ বিদ্যাৰ্থীসকলে সফলতা পাব, পৰীক্ষাত ভাল ৰিজাল্ট কৰিব পাৰিব। বোৰ্ড পৰীক্ষাৰ শিক্ষাৰ্থীসকলে এই বছৰ পঢ়া শুনাৰ প্ৰতি বিশেষ গুৰুত্ব দিয়া প্ৰয়োজনীয়, কিয়নো এইবাৰ আপোনাৰ পৰিশ্ৰমৰ লগতে ভাগ্যও সহায় কৰিব। প্ৰতিযোগিতামূলক পৰীক্ষাৰ শিক্ষাৰ্থীসকলে শুভ ফল পাব। যিসকল শিক্ষাৰ্থীয়ে উচ্চ শিক্ষা ল'ব বিচাৰিছে তেওঁলোকে এই বছৰ অধিক বাধাৰ সন্মুখীন নহয়। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো কেৰিয়াৰৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশি ফল 2019 অনুসৰি এই বছৰ কেৰিয়াৰৰ ক্ষেত্ৰত বহুত শুভফল প্ৰাপ্তি হ'ব। এই বছৰ আপোনাৰ পৰিশ্ৰমে আপোনাৰ কেৰিয়াৰ উজ্জ্বল কৰিব। চাকৰি নাইবা ব্যৱসায়ত জড়িত ব্যক্তিসকলে ভাল পৰিণাম পোৱাৰ যোগ দেখা যায়। জানুৱাৰী, মাৰ্চ আৰু এপ্ৰিল মাহটো কেৰিয়াৰৰ ক্ষেত্ৰত ভাগ্যই বহুত সহায় কৰিব। চাকৰি কৰি থকা ব্যক্তিসকলৰ প্ৰমোশ্যনৰ সুযোগ আহিব। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো পাৰিবাৰিক ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশি ফল 2019 অনুসৰি এই বছৰ আপোনাৰ পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত সুখৰ বতৰা কঢ়িয়াই আনিব। এই বছৰ পৰিয়ালৰ সদস্যসকলৰ সৈতে আপুনি কিছুমান স্মৰণীয় মুহূৰ্ত পাৰ কৰিব পাৰিব। ঘৰত সুখৰ পৰিৱেশ থাকিব। এই বছৰ আপোনাৰ ভাই ভনীৰ পৰাও সহযোগ পাব, লগতে আৰ্থিক সহায়ো পাব পাৰে। এতিয়া মকৰ ৰাশিৰ ব্যক্তিসকলৰ 2019 চনটো আৰ্থিক স্থিতিৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশি ফল 2019 অনুসৰি এই বছৰ আৰ্থিক ক্ষেত্ৰত মধ্যম ফল প্ৰাপ্তি হ'ব। এই বছৰ উপাৰ্জন বৃদ্ধি হোৱাৰ লগতে খৰচৰ মাত্ৰাও বৃদ্ধি হোৱাৰ সংকেত আছে। বছৰৰ আৰম্ভণিতে আৰ্থিক ক্ষেত্ৰত শুভ ফল পাব, ধনৰ আগমন ঘটিব। বছৰৰ মধ্যভাগৰ পৰা
উপার্জন বৃদ্ধির যোগ দেখা যায়। এতিয়া মকর রাশির ব্যক্তিসকল 2019 চনটো স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব জানি লওঁ আহক। ৰাশিফল 2019 অনুসৰি এই বছৰ স্বাস্থ্যৰ ক্ষেত্ৰত মধ্যম ফল প্ৰাপ্তি হ'ব। এই বছৰ আপুনি নিজকে সুস্থ অনুভৱ কৰিব। বতৰ পৰিৱৰ্তন হোৱাৰ বাবে স্বাস্থ্যৰ প্ৰতি মনোযোগ দিব। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।